মামা ঔ এই ভাল কথা এটা মনত পৰিছে কি তই বোলে বিয়াত সপোন দেখাই সপোন মানে মোৰ জীৱনটো এনেকে সপোন দেখাতে যায় হয় নেকি কালি মোৰ ইচ্ছাটো দেখাবি চাব মন আছে যাবি দেখাবি না ৰাতি কালি যাওঁ কালি ৰাতি বঢ়িয়া সপোন দেখা পাইছো ভাই যোৱাকালি এটা হাইফাই সপোন দেখা পাইছো হাইপে সপোন আচ্ছা মনত আছে না নাই আছে ঠিক আছে সপোনটোৰ কথা কচোন ঠিক আছে কওঁ দে বাৰু মই সপোনটো কওঁ যোৱাকালি ৰাতি হঠাৎ ভাই মই সেই পাগলাৰ পাৰত বহি আছো পাগলা নদীৰ পাৰত হঠাৎ যেতিয়া বহি আছো এটাতো ভাই নিংনি দাউৰি আহিছি তাৰপিছত মই আৰু অমাতৰৰ মাত বুজি পাওঁ নহয় আগৰ পৰা বুজি পাওঁ তাৰপিছত ভাই নিংনিটো আহিতো মোক মাত দিছি কাকা কি কৰি আছা মই ক'লো এতিয়া অলপ বহি আছো সিংকে কওঁতে নিংনিটো মাত দিছি আচ্ছা এইফালে এটা হাতী যোৱা দেখা নেকি তাৰপিছত মই ক'লো মই ভাই দেখা নাই দে ভাই মই হাতীটোক লাগে তাক আজি পালি মই তাৰ কাণৰ লতি ফাটে পেলাম চৰে নিংনিটো বেহেনকে কৈছে তাৰপিছত মই বোলো কি বা হ'ল আহাৰ মই ভাই নিংনিটো গুচি গেল ময়ো নিংনিটোৰ পাছে পাছে যাই থাকো ঘটনাটো কি তাৰমানে মই বোলো চাই লওঁ কিনো আহাৰ হৈছে তাৰপিছত কিছু জায়গা যাই যি দেখা পালো ভাই হাতীটোতো পানীত ভাই গা ধুই আছে নিংনিটোতো হাতীটোক মাতি আছে কি বুলি আহে দান্তল উঠিয়া তুই দান্তল তুই উঠিয়া মাতি আছে ভাই হাতী তুই নাহে তাৰপিছত হাতীটো আৰু মাত দিলা মই কিয় উঠি যাব লগা হ'ল তেতিয়া ভাই গপাতকে নিংনিটো মাত দিছি কি বুলি তই মোৰ আণ্ডাৰ পেণ্টটো চুৰ কৰি ফেলে এটা পিন্ধি ফেলে গা ধুই আছা বদমাছ ভালে উঠিয়া কি কিয় কৈছি ভাই সেনেতে মই ভাই হাৰি গ'লো